Hello everyone, Moyokim currently BSc first year student at ITEP University. Tomalokor jikhiniye NCET 26 exam to disila etia ITEP programor karone Assam bibhinno college university apply koriba aru ei application process to registrationor pora profile complete korar pora course ot keneke apply koriba ei gotei bostu khinir uporte moi aji video to loi ahisu tomalok gotei bostu khini kom kiba jodi doubt ase eitu nohua hoi jabo aru jodi অকমানো এৱেৰ নহয় কেনেকৈ কি কৰিব লাগে আজিৰ এই ভিডিওটো চোৱাৰ পাছত গোটেইখিনি তোমাৰ কমপ্লিট হৈ যাব গোটেইখিনি বস্তু গম পাবা ঠিক আছে ভিডিওটো আৰম্ভ কৰিছো প্ৰথমে আমি ডাইৰেক্টৰ অফ হায়াৰ এডুকেশ্যনৰ ফালৰ পৰা আইটিপি প্ৰগ্ৰামৰ অসমৰ কলেজ ইউনিভাৰ্চিটি বিলাকৰ লগত ৰিলেটেড অকনমান আপডেট আহিছিল অতি ইম্পৰ্টেন্ট আপডেট সেইখিনি আমি চাই লও এই নোটিছখন প্ৰথমতে চাই লও এই নোটিছখনত প্ৰথম কথাটো আছে তোমালোকৰ ডেট ৰিলেটেড সময়সীমা ৰিলেটেড important date কেইটা প্ৰথমতে তোমালোকে চাই লোৱা যে ৰেজিষ্ট্ৰেচনৰ প্ৰগ্ৰাম সিলেকশন খিনি 10 ৰ পৰা 16 জুলাই লৈ থাকিব ঠিক আছে 16 জুলাই 2026 ৰ আগত তোমালোকে কৰি লোৱা 16 জুলাই টু লাষ্ট ডেট দেন স্ক্ৰুটিনি কৰি ফাৰ্স্ট মেৰিট লিষ্ট কেনেকৈ ওলাব কেতিয়া ওলাব 17 আৰু 18 জুলাই দেন এনেকৈ মেৰিট লিষ্ট বিলাক হৈ যাব এটো ইমান ইম্পৰ্টেন্ট কথা নহয় কিন্তু 16 জুলাই তোমালোকৰ লাষ্ট ডেট এটো মনত ৰাখিব লাগিব দ্বিতীয় কথা যেটো ম্যান্ডেটৰি ৰেজিষ্ট্ৰেচন অন অফিচিয়েল portal যে তোমালোকে এই পৰ্টেলটোতে মোৰ ডেসক্ৰিপচনতো লিংক পাই যাবা এই পৰ্টেলটোতে তোমালোকে কি কৰিব লাগিব ৰেজিষ্ট্ৰেচন আৰু এপ্লিকেশন কৰিব লাগিব আৰু সেই সময়ত তোমালোকে NCET টাইমত যেটো মোবাইল নাম্বাৰ দিছিলা যেটো যিখিনি ডিটেইলছ দিছিলা সেইখিনিহে কিন্তু দিব লাগিব দেন অটো ফেচিংৰ কথা এটা কৈছে যে তোমালোকৰ NCET গোটেই স্কোৰৰ বস্তুখিনি অটোমেটিক লৈ ল'ব তেওঁলোকে এটো কথা ইয়াতে দিয়া আছে আৰু দেন ইনষ্টিটিউচনাল পলিসি ভালৰ পৰা এডমিশন হ'ব গতিকে বেছি একো কথা নাছিল জাস্ট তোমালোকৰ এই সময়সীমাখিনি দ্বিতীয় কথা নাম্বাৰ আৰু ডিটেইলছ খিনি NCET জি দিছিলা সেইখিনি দিব লাগিব আৰু অটো ফেচিং হ'ব এটো এইখিনি বস্তু তোমালোকৰ হৈ গল দেন আমি আহিছো গোটেই এডমিশন প্ৰসেসটো কেনেকে হ'ব ITP প্ৰগ্ৰামত অসম আৰু অসমৰ ষ্টেট কলেজ আৰু ইউনিভাৰ্চিটি বিলাকৰ এই বস্তুটো 4টা ষ্টেপত হ'ব ঠিক আছে এতিয়া প্ৰথম ষ্টেপটো হ'ল তোমালোকৰ ৰেজিষ্টাৰ কৰা এই ৰেজিষ্টাৰ কৰা ষ্টেপটো কেনেকে কৰে হেতু আমি এতিয়া চাওয়া তোমালোকে মই ডেসক্ৰিপচনত দিয়া লিংকৰ থ্ৰু দি তোমালোকে গলেই এই বস্তুটো খুল খাব বা এই নোটিছখনত যি দিয়া আছে লিংকটো আসাম ITP পৰ্টেলটো তোমালোকে মাৰি দিলে এটো তোমালোকে পাই যাবা এটা তোমালোকৰ প্ৰথম কামটোই হ'ল এই যে নিউ ৰেজিষ্ট্ৰেচন লিখা আছে নিউ ৰেজিষ্ট্ৰেচনত লাই দিবা দেন ইম্পৰ্টেন্ট কেইটামান ইনষ্ট্ৰাকচন দিয়া আছে কিনে অলপ পঢ়িব পাৰা নপঢ়িলে কথা নাই NCET এপ্লিকেশন নাম্বাৰ ৰোল নাম্বাৰটো দিবা ফুল নেমটো দিবা ডেট অফ বাৰ্থ দি ক্যাপচাটো মাৰি ৰেজিষ্টাৰ কৰি লবা ঠিক আছে প্ৰথম কামটো পৰ্টেলটো গৈ ৰেজিষ্টাৰ কৰি ললা দেন ৰেজিষ্টাৰ কৰাৰ পিছত আকৌ আহিবা ইয়াতে লগইন অপচনটোত যাবা লগইন অপচনটোত গৈ তোমালোকে তলত পাবা এপ্লিকেশন নাম্বাৰটোৱে পাসওয়াৰ্ডটোৱে এইটোৱে ক্যাপচাটোৱে বহাই লগইন কৰি লবা ঠিক আছে প্ৰথম কাম এখিনি ৰেজিষ্ট্ৰেচন কৰি লোৱা দেন তোমালোকৰ কাম আহিব কমপ্লিট ইওৰ প্ৰফাইল তোমালোকে যেতিয়া ৰেজিষ্ট্ৰেচন কৰি লৈ হল দেন তোমালোকে লগইন কৰিলা দেন তোমালোকে এই এনেকুৱাকে ইন্টাৰফেস এখন আহিব তাত তোমালোকে কি কৰিব লাগিব তোমালোকৰ প্ৰফাইলটো কমপ্লিট কৰিব লাগিব অৰ্থাৎ তোমালোকৰ সকলো ডিটেইলছ বিলাক নেম ডেট অফ বাৰ্থ তোমালোকৰ এড্ৰেছ তোমালোকৰ কিবা কোটাৰ বস্তুবিলাক তাৰ পাছত একদম গোটেই বস্তুখিনি আৰু তোমালোকৰ ডাটাটো পাব লাগিব ন গতিকে তাতে কেইটামান বস্তু কি পাৰ্সোনাল ডিটেইলছ ফ্যামিলি ইউনিভাৰ্চিটি ৰেজিষ্ট্ৰেচন ডিটেইল আদাৰ ক্যাটেগৰি ডিটেইলছ আৰু এড্ৰেছ এই গোটেইখিনি বস্তু আহে পাঁচটা সেকশনত ভাগ কৰা আছে গতিকে তোমালোকে কমপ্লিট কৰিব লাগিব প্ৰফাইলটো ঠিক আছে প্ৰথমে ৰেজিষ্ট্ৰেচন কৰিলা দেন লগইন কৰি লোৱাৰ লগে প্ৰফাইল কমপ্লিট কৰাৰ অপচন আহিব তোমালোকে প্ৰফাইলটো কমপ্লিট কৰি লবা কমপ্লিট কৰোতে এই ডিটেইলছ খিনি তোমালোকে দিব লাগিব দেন সেগমেন্টটো আহিব তোমালোকৰ আপলোড সেগমেন্ট তোমালোকৰ যিবিলাক ডকুমেন্টছ আছিল সেই অথৰাইজড যি তোমালোকৰ জেনুইন ডকুমেন্টছ খিনি তোমালোকে তাত আপলোড কৰিব লাগিব তোমালোকৰ আপলোড কৰোতে এই এনেকুৱা কিছুমান বস্তু লাগিব যে ফটো সিগনেচাৰ আইডি প্ৰুফ তাৰ পাছত এই ৰেসিডেন্স অফ আসামৰ প্ৰুফ এনেকৈ অলপ ডকুমেন্টছ লাগিব এইখিনি তোমালোকে দি দিবা এইখিনি কৰাৰ পাছত তোমালোকৰ আপলোড সেকশনটো কমপ্লিট হৈ গল ওকে গুড আপলোড হোৱাৰ পাছত তোমালোকৰ প্ৰফাইল সাবমিটেড সাকসেসফুলি ইউ ক্যান নাও এপ্লাই ফৰ প্ৰগ্ৰাম এনেকৈ আহিব দেন তোমালোকে ইয়াতে প্ৰগ্ৰাম কোনটো প্ৰগ্ৰাম লাগে কোনটো ইউনিভাৰ্চিটি কলেজ কি এইখিনি বস্তু ফিল আপ কৰি দিবা দি উঠি এপ্লাই মাৰি দিলে এপ্লাই হৈ যাব ঠিক আছে প্ৰথমে ৰেজিষ্ট্ৰেচন তাৰ পিছত লগইন কৰি আহি প্ৰফাইলটো কমপ্লিট কৰিব লাগিব তাৰ পিছত কিছুমান বস্তু লাগে সেইখিনি আপলোড কৰিব লাগিব দেন তোমালোকৰ কমপ্লিট হ'ল প্ৰফাইলটো তাৰ পাছত
প্ৰগ্ৰামটো সিলেক্ট কৰিব লাগিব আৰু যেতিয়া প্ৰগ্ৰামটো সিলেক্ট কৰি এপ্লাই মাৰি দিলা তেতিয়া তোমালোকৰ সেই ডিজায়াৰ্ড ইউনিভাৰ্সিটি কলেজখনে বস্তুখিনি পাই গ'ল তেওঁলোকে এতিয়া মেৰিট লিষ্ট বনাব আৰু সেই হিচাপত তোমালোকক জনোৱা হ'ব যদি সিলেক্ট হৈছা তেতিয়া তোমালোকে এডমিশন ফিজটো অনলাইনতে পে কৰি দিলে তোমালোকৰ এডমিশন হৈ যাব এইখিনি আছিল আজিৰ এই ভিডিঅ'টোত যদি কিবা ডাউট আছে কমেন্ট কৰিব পাৰা আৰু আন এডুকেশনাল পাৰপজৰ কাৰণে ভৱিষ্যতে তোমালোকক মই গাইড কৰি থাকিম এই চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব পাৰা ঠিক আছে